Hello everyone, welcome to my digital. আজি আমি ভারতীয় হিসাবে সকলে গৌরবিত আমি সকলে গৌরবোধ করছো কারণ কিয়নো আজি চন্দ্রযান 3 ভারতবর্ষৰ ইছৰ যিটো মিশন চন্দ্রযান 3 হি সফলতাৰে চন্দ্রপৃষ্ঠত অৱতৰণ কৰিছে আমাৰ দেখ सकते हैं कि हम लैंडर मॉड्यूल চন্দ্রযান 3 মিশন আছে হি সাকসেসফুল হৈছে গতিকে আমি সকলে গৌরবোধ কৰিছো সকলোতে সকলোৰে দৃষ্টি আজি ভারতবর্ষৰ চন্দ্রযান 3 ওপৰ নিবদ্ধ আছে আৰু হেকত গৈ চন্দ্রযান 3 সফলতাৰে চন্দ্রপৃষ্ঠত অৱতৰণ কৰিছে ইলগত লগতে ভাৰতৰ এক ইতিহাস সৃষ্টি কৰিব সক্ষম হৈছে গতিকে হেই চন্দ্রযান 3 নো কি ইমান স্পেশাল হয় কাৰণ সন্ধিয়াৰ আগতে চন্দ্রযান 1 আৰু চন্দ্রযান 2 মিছনৰ মানে মুন মিছন আছিলে গতিকে আৰু চন্দ্রযান 1 সফল হৈছিলে যদিও চন্দ্রযান 2 বিফল হৈছিলে ফেইল হৈছিলে কিন্তু চন্দ্রযান 1 সফল সাকসেসফুল আছিলে ইয়াৰ পিছতো চন্দ্রযান 3 কিয় ইমান স্পেশাল হয় আজি গতিকে সেই কথা আৰু লগতে চন্দ্রযান 3 এটা অৱতৰণ কৰাৰ পিছত চন্দ্রপৃষ্ঠত কি কি কৰিব কি কি দায়িত্ব আছে কি কাম কৰিব সেইবিলাকৰ ওপৰত আজি যদি আমি আলোচনা কৰোঁ গতিকে প্ৰথম কথা মানে সকলো ভিডিঅ' চাই থাকিবা যদি কাৰণ আজি কি হৈছে আমি সকলোৱে জানো সকলোৱে চন্দ্রযান চবে নিউজ পেপাৰ হওক বা স্কুল কলেজ সকলোৱে চন্দ্রযানৰ বিষয়ে লগতে চন্দ্রযান আজি অৱতৰণ কৰা যিহে দৃশ্য চাবৰ বাবে সকলোকে অনুৰোধ কৰা হৈছিলে যে স্কুল কলেজবিলাকতো চাবলৈ সকলোকে অনুৰোধ কৰা হৈছিল গতিকে সেই চন্দ্রযান কিয় মানে স্পেচিয়েল হয় কিছু কথা আজি আমি এইটো আলোচনা কৰোঁ চন্দ্রযান 3 কেতিয়া আৰম্ভ মিছন কেতিয়া আৰম্ভ হৈছে 14 জুলাই আৰম্ভ হৈছিলে আজি 23 আগষ্ট হয় 23 আগষ্ট প্ৰায় 6:02 সকলোতে চন্দ্রপৃষ্ঠত অৱতৰণ কৰিছে প্ৰায় এমাহতকৈ অকণ বেছিদিন সময় লাগিলে গতিকে সেই চন্দ্রযান 3 কিয় ইমান স্পেচিয়েল সেই কথা আজি আমি এইটো আলোচনা কৰোঁ কাৰণ ইয়াৰ আগতে চন্দ্রযান যিটো ৰোভাৰ মিছন একচুৱেলি এইটো কি ৰোভাৰ মিছন আছিলে চন্দ্রযান 3 ৰোভাৰ মিছন এই ৰোভাৰ মিছন অলৰেডি মানে ভাৰতবৰ্ষৰ আগতে আমেৰিকা ৰাছিয়া আৰু চাইনাই অলৰেডি চন্দ্রপৃষ্ঠত অৱতৰণ কৰিছে যিটো ৰোভাৰ মিছন হয় কাৰণ চন্দ্রযান চন্দ্ৰ মিছন মুন মিছন যিটো চন্দ্ৰৰ ওপৰত মিছন হয় তেনেকুৱা মিছন বিভিন্ন ধৰণৰ মিছন ইম্পেক্ট মিছন থাকে অৰ্বিটাৰী মিছন থাকে আৰু এইটো আজি চন্দ্রযান 3 যিটো মিছন আছে সেইটো কি আছিলে এইটো ৰোভাৰ মিছন আৰু লগতে হিউমেন মিছন আদি আগত বহুত দিনৰ আগতে চন্দ্রপৃষ্ঠত এখন নীল আৰ্মষ্ট্ৰং কোনোবা মানুহে চন্দ্রপৃষ্ঠত আমি এখন কি এটা মেচিন বা কি ৰোভাৰ যোৱাৰ কাৰণে আজি কিয় আমি ইমান গৌৰৱবোধ কৰিছোঁ বা উৎফুল্লিত হৈছোঁ সেই উৎফুল্লিত হ'বলৈ কি কথা আছে গতিকে সেইখিনি কথা আজি এইটো আমি আলোচনা কৰোঁ এতিয়া ৰোভাৰ মিছন হয় সেই ৰোভাৰ মিছন চন্দ্রপৃষ্ঠত অলৰেডি কি কৈছোঁ মই আমেৰিকা ৰাছিয়া আৰু চাইনাই অলৰেডি ছাকচেছ কৰে কিন্তু যিটো চন্দ্রপৃষ্ঠৰ এটা চাউথ পোল মানে চন্দ্রপৃষ্ঠৰ এটা পৰ্চন আছে এটা ভাগ আছে চন্দ্রৰ জোন বাইটোৰ তাৰ যিটো 41% প্ৰায় 41% কেতিয়াও বেলিৰ পোহৰ নপৰে এটা ভাগ যিটো পৃষ্ঠত বেলিৰ পোহৰ নপৰা সেইটো এতিয়ালৈকে কোনোৱে অৱতৰণ কৰা নাছিলে মানে ইয়াত সেই ঠাইত চন্দ্ৰ যিটো সেই ঠাইত অৱতৰণ কৰা কিন্তু এতিয়া যিখন আমাৰ চন্দ্রযান 3 হয় সেই যিটো চাউথ পোল বুলি কয় চন্দ্ৰ যি চাউথ পোল হয় চাউথ পোল অৱতৰণ চাউথ প্ৰায় নিয়াৰ কাষত অৱতৰণ কৰিছে সেইটো জেগাত আগতে কোনো মানে দেশে তাক অৱতৰণ কৰা নাছিলে গতিকে সেইফালে ভাৰত প্ৰথম হয় ফাৰ্ষ্ট টাইম ভাৰতবৰ্ষই সেই চাউথ পোলত অৱতৰণ কৰিবলৈ সক্ষম হৈছে এক নম্বৰতে আমি বহুত তাৰ ফলত আমি সকলোৱে গৌৰৱান্বিত আৰু লগতে কি কি ইনফৰ্মেশ্যন আহিলে সেইটো পিছৰ কথা লগতে কি হয় কৈছোঁ যে বৰ্তমানলৈকে 4খন দেশে মাত্ৰ এই ৰোভাৰ মিছন হয় সেয়া ছাকচেছফুল হৈছে সেইফালৰ পৰা আমি বিশ্ব ইমানবিলাক দেশ আছে তাৰ পিছতকৈ আমি ভাৰতবৰ্ষৰ 4খন দেশ য'ত নেকি চন্দ্ৰ ৰোভাৰ মিছনত তাত আমি ছাকচেছ হৈছোঁ সেইফালৰ পৰা আমি কিমান গৌৰৱান্বিত হ'ব লাগে আৰু স্পেচ ৰিচাৰ্চ ক্ষেত্ৰত স্পেচ যিটো বৰ্তমান সময়ত কি স্পেচ ৰিচাৰ্চো বহুত আগবাঢ়ি গৈ আছে বহুত মানে তাত অপৰ্চুনিটি সৃষ্টি হোৱা দেখা গৈছে গতিকে স্পেচ ৰিচাৰ্চ ক্ষেত্ৰত যদি আমি ভাৰতবৰ্ষই এনেকৈ আগবাঢ়ি যাব তেতিয়াহ'লে ভৱিষ্যতে আমি আমাৰ দেশ আৰু বহুত কিছু ক্ষেত্ৰত আগবাঢ়ি যাব পাৰোঁ বহুত সুবিধাৰ সৃষ্টি হ'ব মানে ভাৰতবৰ্ষৰ বাকী জেগা নাছা হওক বা ৰাছিয়াৰ স্পেচ অৰ্গেনাইজেশ্যন হওক বা চাইনাৰ স্পেচ সেইবিলাকত কম্পিটিটিভলি আমি ভাৱকৈ অতি কম খৰচতে ইছৰ' এতিয়া কি তুলনামূলক বহুত বাকী দেশৰ ক্ষেত্ৰত নাছা হওক বা ৰাছিয়া চাইনাৰ যিবিলাক খৰচ হয় এখন স্পেচ মিছন কমপ্লিট কৰিব কাৰণ তাত আপোনাক বহুত কম খৰচত ইছৰ'য়ে এই মিছন সফল কৰিছে গতিকে এইফালৰ পৰা দেখিব আমি বহুত মানে এডভান্স কৰিছোঁ আছোঁ কাৰণ বৰ্তমান সময়ত স্পেচ ৰিচাৰ্চৰ ক্ষেত্ৰত ইমান টেকবিলাক বা বিশ্ব ইমান আগবাঢ়ি গৈ আছে যিকোনো কাৰণৰ ক্ষেত্ৰতে আমি স্পেচৰ ওপৰত বা ছেটেলাইট হওক যিকোনো ক্ষেত্ৰতে আমি কি হয় স্পেচৰ ওপৰত আমি নিৰ্ভৰ হ'বলগা হয় আৰু বহুত তেনেকুৱা ধৰণৰ অলৰেডি কাম ভাৰতবৰ্ষে আন দেশৰ হ'লে হকেও বিভিন্ন দেশৰ হকেও ভাৰতবৰ্ষে তেনেকুৱা ছেটেলাইট তাত সংস্থাপন কৰাৰ ক্ষেত্ৰত বহু কাম কৰিছে সেই স্বাস্থ্য হৈছে সেইবিলাক ক্ষেত্ৰতো মানে ভাৰতবৰ্ষ আগবাঢ়ি গৈ আছে গতিকে এইবিলাক সকলোবিলাক দিশ সামৰি মেলি এই চন্দ্রযান মিছন যি সফলতা লাভ কৰিলে অতি কম খৰচতে সেয়া বহুত ডাঙৰ এটা ডাঙৰ কাৰণ কেইদিনমান আগতে আমি নিউজত পাই আছিলোঁ যে লুনা 25 যিটো ৰাছিয়াৰ এখন চন্দ্ৰ যিটো ৰোভাৰ মিছন আছিলে সেইখন ফেইল হৈ গ'ল ক্ৰাছ কৰিলে গতিকে ভাৰতবৰ্ষই কম বাজেটেৰে ইমান সফলতা লাভ কৰিলে সেইবোৰ দিশৰ পৰা ইছৰ'ক আমি ধন্যবাদ
জ্ঞাপন কৰিব লাগে আৰু কম খৰচতে ভাৰতক বিশ্বৰ বুকুত আমাক উজলাই তুলিলে। এটা চন্দ্ৰযান মিশন কেতিয়া আৰম্ভ হৈছিলে? চন্দ্ৰযান মানে চন্দ্ৰযান থ্ৰী মিশন আৰম্ভ হৈছিলে 14 জুলাই বা চন্দ্ৰযান থ্ৰী, আৰু এইখনে কি হয় ৰোভাৰ মিশন হয়। আজি 23 আগষ্ট প্ৰায় 6:02 ৰোভাৰ, যিটো ৰোভাৰ মিশন লেণ্ডাৰ, যিখন লেণ্ডাৰ বুলি কয়, মানে কি হয় চন্দ্ৰযান থ্ৰী প্ৰথমতে ৰকেটে লৈ গ'ল, তাৰপিছত তাৰ প্ৰপালচন মডিউল বুলি এটা আছে। প্ৰপালচন মডিউলটোৰ কামটো কি আছিলে? প্ৰপালচন মডিউলটোৱে মানে যিটো চন্দ্ৰৰ এটা কক্ষপথ আছে, অৰ্বিট, যিটো অৰ্বিট প্ৰায় 100 কিলোমিটাৰ দূৰত্বৰ এটা অৰ্বিট আছে, তালৈকে প্ৰপালচন মডিউলটোৱে যিটো লেণ্ডাৰ আৰু ৰোভাৰ মানে চন্দ্ৰপৃষ্ঠত যিটো এতিয়া অৱতৰণ কৰিলে, সেইটো হৈছে লেণ্ডাৰ অৱতৰণ কৰিলে আজি। সেই লেণ্ডাৰখনক আৰু তাৰ লগতে আছে কি ৰোভাৰ, ৰোভাৰ মানে চন্দ্ৰপৃষ্ঠত যি নেকি তাৰ ছাৰ্ফেচত লুনাৰ ছাৰ্ফেচ যি বুলি আমাৰ যেনেকৈ পৃথিৱীৰ মাটি আছে, তেনেকৈ চন্দ্ৰ যিটো ছাৰ্ফেচ সেইটো কি কয় লুনাৰ ছাৰ্ফেচ। সেই লুনাৰ ছাৰ্ফেচৰ ওপৰত ঘূৰিব, এইফালে মানে তাক বিচৰণ কৰিব, তাৰপিছত তাৰ পৰা চাইণ্টিফিক ৰিচাৰ্চ কৰিব, তাৰ পৰা ইনফৰ্মেশ্যন আমালৈ পঠিয়াব। সেই লেণ্ডাৰ আৰু ৰোভাৰখনক কোনে লৈ গৈছিলে? প্ৰথমতে এবাৰ ৰকেট লৈ গৈছিল, যিটো প্ৰপালচন মডিউল বুলি সেই কক্ষপথলৈকে, সেই প্ৰপালচন মডিউল প্ৰপালচন মডিউলে কক্ষপথে ঘূৰি থাকিব, আৰু কক্ষপথৰ পৰা সেই প্ৰপালচন মডিউলৰ পৰা প্ৰায় 5:45 আমি যিটো ওলাই গৈছিলে লেণ্ডাৰখনে তাৰ চন্দ্ৰপৃষ্ঠলৈ বুলি, আৰু সেইখিনি সময়লৈ আমি টিভিত বা মোবাইলত আমি চাই আছিলোঁ। গতিকে তাৰপিছতে 6:02 সফলতাৰে কি কৰিছিলে, সেই যিখন লেণ্ডাৰ হয় লেণ্ডাৰখন চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰিছিলে। এতিয়া তাৰপিছতে তাৰপিছৰ পৰা ৰোভাৰ, যিখন ৰোভাৰ আছে, সেই ৰোভাৰখনে তাৰ নিজৰ কাম কৰিব, তাৰ পৰা ফটো পঠিয়াব বা ৰিচাৰ্জ কৰা, সেই ৰিচাৰ্জ কামখিনি কৰিব। গতিকে এই যিখিনি কাম কৰিলে সেইকেইটা ক্ষেত্ৰত খুব কম খৰচতে ইমান সুন্দৰকৈ সফলন কৰিলে, সেইখন ভাৰতবৰ্ষৰ এই বৃহৎ সফলতা। প্ৰথমতে আমি কৈছোঁ ইয়াৰ আগৰ যিবিলাক মিছন আছিলে কি আছিলে, চন্দ্ৰযান টু, চন্দ্ৰযান টু ঠিক এনেকুৱা ধৰণৰ মিছন আছিলে। চন্দ্ৰযান টুৰ ঠিক যেনেকৈ এনেকৈ ৰোভাৰ মিছন আছিলে, ৰোভাৰ মিছন তাৰপৰা ৰোভাৰ মানে কি হ'ল, যিখন এখন 6টা চকা থকা এখন গাড়ীৰ নিচিনা, এখন ৰবটিক, এখন সৰু গাড়ীৰ নিচিনা, এখন সৰু গাড়ী হ'লে তাৰপিছত 26 কিলোগ্ৰাম মানে কিমান আছিলে আছে কৈছে, সেইখন গাড়ী তাৰ 6টা চকা, তাতে বিভিন্ন ধৰণৰ চাইণ্টিফিক ইনষ্ট্ৰুমেণ্ট আছে, কেমেৰা আছে, সেইবিলাক তাত গৈ টেষ্ট কৰিব, লুনাৰ ছাৰ্ফেচটো টেষ্ট কৰিব, তাৰ মাটিবিলাক মাটি কি টেষ্ট কৰিব কৈছে, সেই চৰি ৰোভাৰখনে কি কি টেষ্ট কৰিব, চন্দ্ৰপৃষ্ঠৰ যিটো মাটি হয়, মাটিটো টেষ্ট কৰিব, তাত কি কি মানে পানীৰ কণিকা আছে, পানীৰ যিটো আইচ ষ্ট্ৰোক, যিহেতুকে চন্দ্ৰপৃষ্ঠ বহুত ঠাণ্ডা হয়, তাত পানীৰ কণিকা পোৱা যায় নেকি সেইটো টেষ্ট কৰিব, তাৰ যিটো পাথৰ, সেই পাথৰবিলাকৰ বিভিন্ন যি কি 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 তাত আছে অনু বা যিখিনি অনুপাত থাকে সেইবিলাকৰ ওপৰত টেষ্ট কৰিব, আমি ইমান ডিটেইলছ মই নাজানো বাৰু, কিন্তু মেইন কথাটো হ'ল কি লুনাৰ চৰি ৰোভাৰখনে সেয়া যিখিনি আছে তাত 4-5টামান টেষ্ট কৰিব, লগতে কি আছে তাৰ লগতে আমাৰ লেণ্ডাৰখন যিখন তাত খাৰা হ'বগৈ, সেই লেণ্ডাৰখন তাৰ পৰা ফটো সংগ্ৰহ কৰিব, যে লুনাৰ ৰোভাৰখনে যি যাত ঘূৰি ফুৰিব তাৰ ফটো পঠিয়াব, গতিকে তাত বিভিন্ন ধৰণৰ তাত চাইণ্টিফিক ৰিচাৰ্চ কৰিব, সেইখিনি পিছৰ কথা হৈ গ'ল। তাৰপিছতে কি চন্দ্ৰযান টুখন কি কৰিছিলে, তাৰ ঠিক একেই আছিলে, চন্দ্ৰযান টুৰো একেই আছিলে, কিন্তু তাত লেণ্ডিং কৰাৰ সময়তে চন্দ্ৰযান টু গৈছিলে 22 জুলাইত গৈছিলে, 22 জুলাইত গৈছিলে, আৰু তাৰপৰা তাত 6 ছেপ্টেম্বৰত যেতিয়া তাত লেণ্ডিং কৰিবলৈ গৈছিলে তেতিয়া সেইখন ক্ৰেছ হৈ গৈছিলে, কি আছিলে ছেটেলাইট নে কিবা হেৰি আছিলে তাৰ কিবা ডিফেক্টৰ কাৰণে, ছেটেলাইট নহয় চৰি, কিবা ডিফেক্টৰ কাৰণে এইটো কি হৈছিলে ক্ৰেছ হৈ গৈছিলে। কিন্তু চন্দ্ৰযান যিখন 1 আছিলে সেইখন ভাৰতবৰ্ষৰ ছাকচেছ হ'লে, চন্দ্ৰযান 1 হৈছিলে 22 অক্টোবৰ 2008 আছিলে, কিন্তু সেইখন ৰোভাৰ মিছন নাছিলে, কি নাছিলে কৈছোঁ ৰোভাৰ মিছন নাছিলে, চন্দ্ৰযান 1 আছিলে ইম্পেক্ট মিছন, ইম্পেক্ট মিছন মানে কি যিখন এতিয়া চন্দ্ৰপৃষ্ঠত কি কৰিলে চন্দ্ৰযান 3 লেণ্ডাৰখন গ'ল, তাত গৈ মেলি সুন্দৰকৈ তাত অৱতৰণ কৰি নামিলে, তাৰপৰা এতিয়া ৰোভাৰে গৈ মেলি বাকী তাৰ ওচৰ পাঁজৰ সেইবিলাক চাব কি কি আছে। কিন্তু চন্দ্ৰযান 1খন আছিলে কি ইম্পেক্ট মিছন, ইম্পেক্ট মিছন মানে কি হয় চন্দ্ৰযান যেনেকৈ অৰ্বিটলৈকে প্ৰপালচন এটা অৰ্বিটেৰে সেইটা আছিলে কক্ষপথত এটা অৰ্বিটৰ, তাৰপিছতে তাৰ পৰা এটা অংশ গৈ মেলি সেয়া পৰা মিছন যোনটো চন্দ্ৰযান তাৰ এটা মিছন গৈ মেলি চন্দ্ৰপৃষ্ঠত যি জোনবাইৰ ওপৰত চন্দ্ৰৰ ওপৰত তাত ব্লাষ্ট হৈ গৈছিলে বা খুন্দা মাৰিছিলে, খুন্দা মৰাৰ পিছত সেইখন তাত লেণ্ডিং কৰা মিছন আছিলে, তাত খুন্দা মাৰিলে যিবিলাক কণিকা ওলাব বা যি খুন্দা মাৰিলে যিটো এফেক্ট হ'ব তাৰ পৰা যিখিনি মলিকুল ওলাব কিবা কিবি ওলাব সেইবিলাক কিমান সময়লৈ তাত মেচিন আছিলে তেনেকৈ যে সেই টেষ্ট কৰিব কি তাত, আৰু তেতিয়া প্ৰথমবাৰৰ কাৰণে সেই চন্দ্ৰযান আৰু আমাৰ বহুত এটা ডাঙৰ সফলতা আছিলে, কাৰণ চন্দ্ৰযান মানে তাত প্ৰথমবাৰৰ কাৰণে চন্দ্ৰপৃষ্ঠত পানী থকা কথাটো, ৱাটাৰ অন দ্য মুন মানে যোন বাইত চন্দ্ৰত যে পানী আছে সেইটো কথা প্ৰথমবাৰৰ কাৰণে চন্দ্ৰযান মানে
সেই ইনফৰ্মেশ্যন দিছিলে। গতিকে সেইটো ইম্পেক্ট ইম্পেক্ট খুন্দা মাৰিছিলে। আৰু চন্দ্ৰযান ঠিক তেনেকৈ আৰু আছে অৰবিটাৰী মিছন থাকে, এইটো বৰ্তমান কি কয় চন্দ্ৰযানটি হৈছে ৰভাৰ মিছন, মানে তাত গাড়ী তাৰখন ৰভাৰ এখন তাত চলি মেলি ইনফৰ্মেশ্যন কালেক্ট কৰিব। আৰু চন্দ্ৰযান ওৱান আছিলে ইম্পেক্ট মিছন, আৰু চন্দ্ৰযান টু আছিলে ৰভাৰ মিছন, কিন্তু ছাকচেছফুল হোৱা নাছিলে। তাৰপিছতে অৰবিটাৰী মিছন থাকে চন্দ্ৰৰ যিটো কক্ষপথ, তাৰ পৰা ঘূৰি ঘূৰি চন্দ্ৰপৃষ্ঠৰ ফটো সংগ্ৰহ কৰিব, সেইটো আছিলে চন্দ্ৰ মিছন। আৰু আছিলে কি বহুত নাম থাকে নীল আৰ্মষ্ট্ৰং, সেইটো কি হিউমেন মিছন, মানে মানুহৰ মিছন, যেনেকৈ চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰি তাৰ পৰা যিটো ইনফৰ্মেশ্যন বা কি কি আছে সেইবিলাক কালেক্ট কৰিছিল কালেক্ট কৰিব। গতিকে এই যিবিলাক মিছন হয় ৰভাৰ মিছন হওক ৰিভাৰ মিছনৰ ক্ষেত্ৰত কৈছোঁ ভাৰতবৰ্ষৰ চতুৰ্থ আৰু চাউথ পোলৰ ক্ষেত্ৰত আমি প্ৰথমবাৰৰ কাৰণে তাত অৱতৰণ কৰিছোঁ, বৃহৎ সফলতা হয়। লগতে নেক্সট আৰু মিছন কি আছে গগনয়ান বুলি নেক্সট মিছন আছে, এইবিলাক মিছনৰ পৰা ইছৰো মানে সকলো ক্ষেত্ৰতে সুন্দৰকৈ স্পেচৰ ক্ষেত্ৰত খুব কম টকা খৰচ কৰি আমাৰ ভাৰতবৰ্ষৰ যি স্পেচ ৰিচাৰ্চ হয় সেইবিলাক ক্ষেত্ৰত আগুৱাই লৈ যাবলৈ আমাক চেষ্টা কৰিছে আৰু লগতে সক্ষমো হৈছে। গতিকে চন্দ্ৰযান থ্ৰী, চন্দ্ৰযান টু আৰু চন্দ্ৰযান আৰু লগত কি কৈছোঁ চন্দ্ৰযান থ্ৰী এটা কাম কি হ'ব, চন্দ্ৰযান থ্ৰী তাতে তাৰ ফলত চৈধ্য দিন প্ৰায় চৈধ্য দিন, কাৰণ কি কৈছে চন্দ্ৰযান মানে চন্দ্ৰযানখনে 23 আৰু 24 দুটা দিনত যদি অৱতৰণ নকৰিলে তেতিয়াহ'লে প্ৰায় এমাহ পিছত আকৌ অৱতৰণ কৰিলে। কাৰণ কি হৈ গৈছে চন্দ্ৰযানখন যিহেতু তাত চন্দ্ৰযান লেণ্ডাৰ অৱতৰণ কৰিলে আৰু ৰভাৰখন তাত অৱতৰণ কৰিলে, এতিয়া দিনৰ চন্দ্ৰৰ দিন যিটো দিন পোহৰ পৰি থাকে সেইটো সময়তহে লেণ্ড কৰিছে। চন্দ্ৰৰ যিটো আমাৰ লুনাৰ ডে, যিটো চন্দ্ৰ লুনাৰ ডে বুলি কোৱা হয়, লুনাৰ ডে মানে কি আমাৰ পৃথিৱীৰ যিটো আমাৰ পৃথিৱীৰ প্ৰায় এমাহটো চন্দ্ৰত এদিন হয়, কাৰণ আমি জানো যে চন্দ্ৰই আমি 15 দিন দিন যোনা পোহৰ আমি চন্দ্ৰ দেখি পাওঁ, 15 দিন প্ৰায় আন্ধাৰ লগাই থাকে। গতিকে সেই লুনাৰ ডে 15 দিনত যেতিয়া এতিয়া চন্দ্ৰ দিন হৈ থাকিব সেই দিনৰ সময়ত কি হয় চন্দ্ৰটো সিমান ঠাণ্ডা হৈ নাযাব, কিন্তু যেতিয়া সম্পূৰ্ণ সূৰ্য পোহৰ নপৰিব তেতিয়া কি হৈ গৈছে চন্দ্ৰ মানে চন্দ্ৰপৃষ্ঠটো খুব ঠাণ্ডা হৈছে। আৰু সেই সময়ত যিখন ৰভাৰ বা আমাৰ লেণ্ডাৰ যি নামিলে তাত সেইবিলাক মেচিনবিলাকে ভাল কাম কৰিব ভালকৈ নোৱাৰিব, যিবিলাক চাইণ্টিফিক ইনষ্ট্ৰুমেণ্ট সেইবিলাক ভালকৈ কাম কৰিব নোৱাৰিলে। গতিকে যদি 23 বা 24 তাৰিখে যি এতিয়া লেণ্ড কৰিব নাই তেতিয়াহ'লে নেক্সট মন্থ আকৌ তাত লেণ্ড কৰিলে, কিন্তু আমি সফলভাৱে আজি 23 তাৰিখে হওক চন্দ্ৰযান থ্ৰী এটা অৱতৰণ কৰিলে লেণ্ডাৰখনে। গতিকে এতিয়া কি কৰিব প্ৰায় যিটো পোহৰ হৈ থাকিব যোনত 14-15 দিন তাত ৰভাৰখনে তাত চন্দ্ৰপৃষ্ঠত ঘূৰিব আৰু বিভিন্ন ইনফৰ্মেশ্যন কালেক্ট কৰি আমাৰ ইয়ালৈ পঠিয়াব। গতিকে এটা বহুত ডাঙৰ সফলতা আৰু তাৰবাবে আমি ইছৰোক ধন্যবাদ নিশ্চয়কৈ ধন্যবাদ জনাব লাগে, লগৰ চৰকাৰকো নিশ্চয়কৈ ধন্যবাদ জনাবলৈ এইখিনি সুবিধা কৰি ইমানখিনি আগুৱাই নিয়াৰ বাবে। আৰু লগতে এতিয়া কি হয় আমি চন্দ্ৰযান 1, 2, 3 আলোচনা কৰিলোঁ, চন্দ্ৰযান 3 বিষয়ে আলোচনা কৰিলোঁ, লগতে তোমালোকে যে ইছৰোৰ যিটো সংস্থা হয় সেই ইছৰোৰ সংস্থাৰ ওপৰতো ইছৰোৰ সংস্থাত যিটো চাইণ্টিষ্টবিলাকে আছে সেই চাইণ্টিষ্টবিলাকক আমি বহুতে হয়তো মনত ভাৱ জাগিব যে মই চাইণ্টিষ্টৰ পৰা কোনোবাই যে কেনেকৈ তাত ইছৰোত কেনেকৈ চাকৰি পাওঁ, চাইণ্টিষ্ট হিচাপে কাম কৰিব বিভিন্ন কাম কৰিব পাৰি তাৰ ওপৰতো মই নেক্সট ভিডিঅ'ত আলোচনা কৰিম। গতিকে যদি তোমালোকে এই ভিডিঅ'ৰ পৰা যদি কোনোবা ইনফৰ্মেটিভ কিবা পাইছোঁ বুলি ভাবিছা, তোমালোকে কিবা যি তোমালোকে বুজিও পাইছোঁ বুলি ভাবিছা, মই চেষ্টা কৰিছোঁ প্ৰথম প্ৰথম, কাৰণ ভুল হ'ব পাৰে মই এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ বনোৱাৰ পৰা অভ্যাস নাই অকণ নাৰ্ভাছো গুচি দিছোঁ। গতিকে তোমালোকে যদি ভিডিঅ'ৰ পৰা কিবা ইনফৰ্মেশ্যন পাইছোঁ বুলি ভাবিছা, ইনফৰ্মেটিভ হৈছে বুলি ভাবিছা, তেতিয়াহ'লে প্লিজ তাত লাইক কৰিবা, তোমালোকৰ ফেচবুক শ্বেয়াৰ কৰিবা। থেংক ইউ ফৰ ৱাচিং। আৰু নেক্সট ভিডিঅ' যিটো ইছৰোৰ কেনেকৈ কোনোবা চাইণ্টিষ্টৰ হ'ব পাৰে কি কি কেনেকৈ কি পঢ়িব লাগে সেইটোৰ বিষয়ে নিশ্চয় নেক্সট ভিডিঅ'ত মই ভিডিঅ'ত আলোচনা কৰিম। থেংক ইউ ফৰ ৱাচিং।